হেল্ল' গাইজ, গুড মৰ্ণিং। কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালেই। মোৰো বৰ্তমান ভাল। লক্ষী পূজাৰ উপলক্ষে সকলোকে মোৰ ফালৰ পৰা বহুত শুভকামনা থাকিল। আজিৰ দিনটো যাতে সকলোৰে ঘৰলৈ লক্ষী মা প্ৰৱেশ কৰক, তাৰেই কামনা। ৰাতিপুৱা শুই উঠিলোঁ, সোনকালে উঠা হ'ল আজি, আৰু লক্ষী পূজা উপলক্ষে অকণমান ঘৰ দুৱাৰবোৰ চাফ চিকুণ কৰা হ'ল। ইফালে গা পা ধুলোঁ, চাহ তাহ খালোঁ। খাই আমাৰ জোনাকে কি কৰিছে সেয়া, জোনাকে পুঠায়েকৰ লগত খোজকাঢ়ি আছে। ফুল গছ ভাল পাওঁ, সেউজীয়া ফুলনি। এয়া নাৰ্জী ফুলকেইটা ইমান ধুনীয়া লাগে নহয়নে? থপা থপাকৈ ফুল থাকিলে দেখিবলৈ কি সুন্দৰ। ৰ'দৰ পোহৰত ইয়াৰ জিলিকনিটো আৰু বেছি উজ্জ্বল হৈ পৰিছে। এপাহ ফুলৰ নাম অৱশ্যে নাজানো, কিন্তু এপাহৰ বহুত ধুনীয়া লাগে ফুলি থাকিলে এনেদৰে। সেইফালে জোনাকে মোক টানি আছে, গাড়ীখন চলাই দিব লাগে। আৰু এজোপা গছ, এয়া শেৱালি। এই শেৱালিজোপা বেছি ডাঙৰ হোৱাই নাই, ওখ হোৱাগৈ নাই, কিন্তু তথাপিও ইমান ধুনীয়াকৈ শেৱালি ফুলবোৰ কেনেদৰে সৰি পৰি আছে চাওকচোন। এনেকৈ দেখিলে কিন্তু পেলাই থ'বলৈ মন নাযায়। মই ঘপককৈ উঠাই কিবা নহয় কিবা এটা ৰেচিপি বনাই দিওঁ। এইফালে আজি মই চয়াবিনৰ এটা ৰেচিপি বনাম ভাবিছোঁ, মানে চয়াবিনৰ তৰকাৰী আৰু লগতে শেৱালি ফুলো আছে। শেৱালি ফুলৰো কিবা এটা বনাম ভাবি আছোঁ। চয়াবিনখিনি মই ভালদৰে তিয়াই মেলি পানীৰ পৰা টুকি চেপি ৰাখি থৈছোঁ। এফালে পিঁয়াজ ৰচুন লৈ লৈছোঁ, ৰঙালাও আলু অৱশ্যে মায়ে কাটি ৰেডি কৰি দিলে। এতিয়া বস্তুখিনি যা যোগাৰ কৰি লওঁ কাটি মেলি। আপোনালোকে ভিডিঅ'টো চাই থাকিব, মইনো কেনেধৰণে বনাওঁ। একেবাৰে চিম্পল ৰেচিপি বনাম আৰু সদায় আমি খাই থকাৰ ধৰণেৰে। এফালে মই যা যোগাৰখিনি কৰি ল'লোঁ। এয়া পিঁয়াজ কাটি ল'লোঁ, কেইডোখৰমান আলু আৰু পাঁচফোৰণ দুটামান, অকণমান আদা ৰচুন পিচি লৈছোঁ। জোনাকে মই কৈ আছোঁ কাৰণে মোৰ লগে সিও কৈ আছে। এইফালে চয়াবিনখিনি, এই চয়াবিনৰ তৰকাৰী বনাম ভাবিছোঁ। লক্ষী পূজা উপলক্ষে যিহেতু মাছ মাংস খোৱা নহয়, অকল আমাৰ ঘৰতে বুলিয়ে নহয়, যিসকলে লক্ষী পূজা মানে অসমৰ প্ৰায়ভাগ ঘৰতে আজি মাছ মাংস খোৱা নহয়, নিৰামিষ খোৱা হয়। আৰু এই চয়াবিনখিনি মই যেনেকৈ আমি মাছ মাংস মেৰিনেট কৰোঁ, ঠিক তেনেধৰণে তাতো মই হালধি নিমখ আৰু অকণমান জিৰা গুড়ি দি মেৰিনেট কৰি থৈ দিছোঁ। এতিয়া এইখিনি গৰম তেলত অকণমান জাষ্ট ফ্ৰাই কৰি ল'ম। এইফালে কেৰাহীত তেল গৰম হৈ আছে, আৰু গৰম তেলত আলুকেইডোখৰ মই অলপমান ফ্ৰাই কৰি ল'ম। আৰু হালধি নিমখ একো নিদিয়া, অকল সুদাকৈ মই ফ্ৰাই কৰিছোঁ, একেবাৰে ৰঙচুৱা নকৰোঁ। অকণমান আলুকেইডোখৰ ফ্ৰাই কৰি যদি চব্জিখনত দিয়া হয়, তেতিয়া সোৱাদটো অলপ বেলেগ ধৰণে পাওঁ মানে। আচলতে মই আলু ফ্ৰাই কৰা তেলতে মই এতিয়া চয়াবিনখিনি অলপ ফ্ৰাই কৰি ল'ম। অলপকৈ দি কিনে ফ্ৰাই কৰিম আৰু জাষ্ট, একদম পূৰা ফ্ৰাই নকৰোঁ, অকণমান হাফ ফ্ৰাই নিচিনা কৰিম আৰু নমাই থৈ দিম। এইফালে তেল পূৰা গৰম হৈ আছে, ধোঁৱা বলি আছে, দেখিছে? গৰম তেলত মই পাঁচফোৰণ কেইটামান দি দিলোঁ। গৰম তেলত পাঁচফোৰণ দিলে ইয়াৰ গোন্ধটো ইমান ধুনীয়া ওলাই নহয়। আৰু লগালগ মই দি দিলোঁ পিঁয়াজ, নহ'লে বেছি দেৰি যাব, কাৰণ তেলখিনি যথেষ্ট গৰম হৈ আছিলে। তাৰপিছত লগতে মই আদা নহৰু যিটো পেষ্ট বনাই থৈছিলোঁ সেইটো দি দিম, আৰু অকণমান জাষ্ট ভাজিম। আৰু বেছি ৰঙচুৱা নকৰোঁ, কাৰণ তেলখিনি অলৰেডি বহুত গৰম হৈ আছিলে, ৰঙচুৱা হৈয়ে গৈছে প্ৰায়, দেখিছে নহয়? অকণমান লাহে লাহে লৰাই দিম। মই জলকীয়াখিনি মই লাষ্টতহে এড কৰিম। আপোনালোকে ইচ্ছা কৰিলে শুকান জলকীয়াও দিব পাৰে, তেতিয়াও ভাল লাগে খাই। এতিয়া মই ইয়াতে কাটি থৈ দিয়া ৰঙালাও টুকুৰাকেইটা দি দিলোঁ। ৰঙালাওখিনি দেখিবলৈ খুব ৰঙা হৈছে, খাবলৈ মিঠা হয়নে নহয় নাজানো দেই। আৰু ৰঙালাও চব্জি বনালে ৰঙালাওটো যদি খাবলৈ সোৱাদযুক্ত মিঠা নহয়, তেতিয়াহ'লে কিন্তু চব্জিখন খাই মই অন্ততঃ ভাল নাপাওঁ। অলপ ৰঙালাও বুলি ক'লে মিঠা মিঠা হ'লেহে ভাল লাগে। অকণমান এইখিনি লৰাই কিনে অকণমান 5 মিনিটমান ঢাকোন মাৰি থ'ম। এইফালে মই শেৱালি ফুলখিনি যে ৰাখি থৈছিলোঁ, সেইখিনি আচলতে মই পকৰি বনাই পেলাম বুলি ভাবিলোঁ। চ' ইয়াতে মই পিঁয়াজ চিয়াজ কাটি নিমখ হালধি আৰু বেচন 3-4 চামুচমান দি দিছোঁ। দি ভালদৰে
এইখিনি অকণমান মিক্স আপ কৰি ল'ম। আৰু পকৰি বনাবলৈ আচলতে যোনটো মিক্সচাৰ হয় সেইখিনি বহুত ধুনীয়াকৈ মিক্স কৰি ল'ব লাগে, তেতিয়াহে পকৰিটো খাবলৈ সোৱাদ হয়। লগতে অকণমান বেকিং পাউডাৰ দিবলৈ পাহৰি গৈছিলোঁ, অকণমান বেকিং পাউডাৰ দিম আৰু অকণমান ধনিয়া গুড়ি দি দিম। এইফালে ৰঙালাওখিনি 5 মিনিটতকৈ অলপ বেছিয়ে হৈ গ'ল। অকণমান সিজাৰ পাছত এতিয়া মই ইয়াত যিখিনি আলু ফ্ৰাই কৰি থৈছিলোঁ সেইখিনি ইয়াত দি দিম, আৰু লগতে যিখিনি চয়াবিন মই ফ্ৰাই কৰি থৈছিলোঁ সেইখিনিও ইয়াত দি দিম। ভালদৰে অকণমান লৰাই ল'ব লাগিব এইখিনি। মই গৰম পানী কৰি থৈছোঁ, অকণমান লৰাই মই ইয়াত উতলা গৰম পানী দি দিম। মই উতলা গৰম পানী দি দিছোঁ, পানী গৰম কৰি থৈছিলোঁ যিহেতু। পানী জোখমতে দিব, ঘৰৰ মেম্বাৰ চাই কিমানজন মানুহৰ কাৰণে। মই 4-5 জনৰ কাৰণে বনাইছোঁ, সেই হিচাপত পানী দিম। আৰু একেবাৰতে পানীখিনি ঢালি নিদিওঁ, অলপ অলপ পানী দি ভালকৈ আলুখিনি, চয়াবিনখিনি বাৰু মোটামুটি ফ্ৰাই কৰোঁতে অলপ সিজিয়ে যায়, ৰঙালাওখিনিও মোটামুটি অলপ সিজিয়ে গ'ল। আলুকেইডোখৰ সিজিবলৈ আছে, পানীটো অকণমান কম কম দি মই চব্জিখন উতলাম। এতিয়া 5 মিনিটমানৰ কাৰণে থৈ দিওঁ, এইখিনি ভালকৈ সিজি লওক। জলকীয়া মই এতিয়ালৈকে ব্যৱহাৰ কৰা নাই, জলকীয়া মই শেষত দিম, যিহেতু আমাৰ জোনাকে খাব, সেইকাৰণে জোনাকৰ কাৰণে নমাইহে মই জলকীয়া ব্যৱহাৰ কৰিম। আৰু এইখিনি 5 মিনিটমানৰ কাৰণে সিজিবলৈ ঢাকোন মাৰি থৈ দিম। আৰু এইখিনি মই থৈ দিওঁতেই এফালে মই ৰেডি কৰি লৈছিলোঁ শেৱালি ফুলৰ এটা ৰেচিপি দিম কৈছিলোঁ, আৰু শেৱালি ফুলৰ আজি মই বৰ বনাব, মানে কি আৰু পকৰি নিচিনা। বেচন, পিঁয়াজ আৰু জলকীয়া কাটি ল'লোঁ, ৰেডি কৰি ল'লোঁ, সৰু সৰুকৈ বনাম। আৰু এইফালে মই চব্জিত শেষত দিম মছলা জিৰা ধনিয়াহে আছে, জিৰা ধনিয়া আৰু মেগী যোনটো মছলা থাকে সেই মছলা অকণমান ইয়াত থৈ দিছোঁ। একেবাৰে শেষত নমাবৰ টাইমত এইখিনি পানীৰ লগত গুলি তাৰপিছত ব্যৱহাৰ কৰিম। এইফালে আমাৰ চব্জিখিনি মোটামুটি খাব পৰা হৈ গ'ল, সিজিলে বুলিয়ে ক'ব পাৰি, পানীও কমি আহিলে। শেষত মই মছলাখিনি এড কৰি দিলোঁ, অলপমান গৰম পানী দি গুলি থৈছিলোঁ। আৰু পানীখিনি মই প্ৰায়ে শুকুৱাই দিলোঁ, কাৰণ বহুত বেছি পানী হ'লেও খাই ভাল নালাগে, অকণমান থুপথুপীয়া আৰু গ্ৰেভি টাইপ। এতিয়া আৰু গৰমে গৰমে পৰিৱেশন কৰাৰহে কথা দেই। অথনি দুপৰীয়া খাই বৈ ল'ৰাক খোৱালোঁ আৰু লগতে ময়ো শুলোঁ। কেতিয়ানো সময়বোৰ পাৰ হৈ গ'ল গমেই নাপালোঁ। আৰু যিহেতু আজি লক্ষী পূজা, আৰু সেই উপলক্ষে অকণমান সন্ধিয়া ইটো সিটো কৰোঁতে সময়বোৰ পাৰ হৈ গুচি গ'ল। আৰু ঘৰলৈ আলহীও আহিছিলে। এতিয়া অকণমান বেটাৰ লগত টাইম পাছ কৰি আছোঁ। এইবোৰ আমাৰ বেটাই খেলা বস্তু, গাড়ী, পুতলা এইবোৰ লৈ নেখেলে, এইবোৰ কিবাকিবিখন লৈহে খেলি থাকে। দেখিছে কি কলম, পেঞ্চিল এডালমান উলিয়াই এই সোপালৈ খেলি আছে, আৰু বেটাৰ লগত মই ব্যস্ত হৈ আছোঁ। গতিকে আজি আৰু ভিডিঅ'টো বৰ বিশেষ দীঘলীয়া নকৰোঁ। আগন্তুক দিনকেইটাত ভালে কুশলে থাকক তাৰেই কামনা। ময়ো চেষ্টা কৰি যাম নতুন কিবাকিবি ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াই দিবলৈ। যদি মোৰ ভিডিঅ'টো শেষলৈকে চাইছে আৰু যদি ভাল পালে নিশ্চয় লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এতিয়া বাই বাই কৰি দিম।